আজি আমি অকণমান এপিএছচিৰ ৰিলেটেড এপিএছচি টপিকছৰ ৰিলেটেড আসাম ৰিলেটেড অকণমান এটা টপিক কৰিব গৈছোঁ, উইচ ইজ আসামিজ চিনেমা। চ' লাষ্ট টাইম আমি দেখা পাইছোঁ তিনিটা চাৰিটা, আই থিংক দুটা নে তিনিটা কুৱেশ্যনছ আসামিজ চিনেমাৰ ওপৰতে আহিছে। অ'কে, চ' আই থিংক চ' আমাৰ কাৰণে ভাল হ'ব যদি আমি অকণমান বেচিকখিনি এণ্ড অলছ' যোনখিনি নোটেবল এচিভমেণ্টছ ইন আসামিজ চিনেমা সেইখিনি চাই লওঁ। অ'কে, চ' লেট আছ এনেই যদি আমি চিনেমা বুলি কওঁ তেতিয়া আমি ইনিচিয়েলি কি ভাবোঁ, উই থিংক এবাউট মুভিং পিকচাৰ্ছ। বাট ফাৰ্ষ্ট চিনেমা যদি আমি এইটো এটা কুৱেশ্যন হ'ব পাৰে যে ফাৰ্ষ্ট কোনে ইনভেণ্ট কৰিছিলে চিনেমা, চ' ফ্ৰেঞ্চমেন দুটা আছিলে, দে ৱেৰ ন'ন এজ দ্য লুমিয়েৰী ব্ৰাদাৰ্ছ। সিহঁতে ফাৰ্ষ্ট চিনেমা ইনভেণ্ট কৰিছিলে ফ্ৰেঞ্চ, চ' প্ৰথম চিনেমা সিহঁতে ইনভেণ্ট কৰিছিলে এণ্ড লাহে লাহে ইট বিকেম ফেমাছ ইন দ্য ইউ এছ এণ্ড লাষ্টৰ এণ্ড পিছৰ ফালে শ্ল'লি শ্ল'লি ইণ্ডিয়াৰ ফালে অহা ষ্টাৰ্ট কৰিলে। চ' ফাৰ্ষ্ট ইণ্ডিয়ান যোনে ইণ্ডিয়ান মুভিজ বনোৱা ষ্টাৰ্ট কৰিছিলে তেখেত আছিলে দাদা চাহেব ফাল্কে। তেখেতৰ নামত এৱাৰ্ড দিয়ে, দাদা চাহেব ফাল্কে এৱাৰ্ডটো দিয়ে। তেখেতে ফাৰ্ষ্ট মুভি বনাইছিলে ৰাজা হৰিশ্চন্দ্ৰ ইন 1913 আৰু সেইখন মাত নথকা, অ'কে, চাইলেণ্ট চাইলেণ্ট মুভিজ, হা, ইণ্ডিপেণ্ডেঞ্চৰ আগত। অ'কে, চ' ফাৰ্ষ্ট ফাৰ্ষ্ট চিনেমা কৰিছিলে ৰাজা হৰিশ্চন্দ্ৰ ইন 1913, ইট ৱাজ এ চাইলেণ্ট ফিল্ম। তাৰপিছত আৰ্দেশী ইৰাণীয়ে ফাৰ্ষ্ট টকি মুভি বনাইছিলে, মানে য'ত কথা কোৱা চালু হৈছিলে, দেট ৱাজ আলাম আৰা ইন 1931। ইট ৱাজ নন এজ দ্য ফাৰ্ষ্ট, ইট ইজ দ্য ফাৰ্ষ্ট টকি বেচিকেলি ইণ্ডিয়াৰ। আৰু তাৰ বেচিকেলি দুই বছৰ বা তিনি বছৰৰ মানে পিছতে আমাৰ জ্যোতিপ্ৰসাদ আগৰৱালে জয়মতী বনাইছিল ইন 1935। চ' ওৱান অফ দ্য ফাৰ্ষ্ট মুভিজ বুলি ক'ব পাৰা তুমি, ইণ্ডিয়াৰ ওৱান অফ দ্য ফাৰ্ষ্ট টকি মুভিজৰ ভিতৰত পৰে জয়মতী। অ'কে, চ' তেখেত জ্যোতিপ্ৰসাদ আগৰৱাল তেখেত বহুত টেলেণ্টেড আছিলে। এট দ্য এজ অফ 14 সুনীত কোঁৱৰী বুলি এখন নাটক লিখিছিলে ইন 1924। অ'কে, এইখন জয়মতী ছবিখনৰ ওৱান অফ দ্য পিকচাৰ্ছ। অ'কে, এণ্ড এইখন বেচিকেলি পষ্টাৰ আছিলে জয়মতীৰ, ঠিক আছে। আৰু এইখন হ'ল আলামাৰা, ফাৰ্ষ্ট টকি, ফাৰ্ষ্ট টকিখনৰ পষ্টাৰ হয় এইটো। অ'কে, চ' জ্যোতিপ্ৰসাদ আগৰৱালে অলপ তেখেত বাহিৰলৈ পঢ়িব গৈছিল, UKলৈ পঢ়িব গৈছিল। তেতিয়া তাত দেখি পেলাই অকণমান ইনস্পায়াৰ হ'ল, ইনস্পায়াৰ হৈ পেলাই আহি পেলাই ডিচাইড কৰিলে যে নাই মই মুভিজ বনাম। আহি পেলাই তেখেতে তেজপুৰৰ নিজৰ তেখেতৰ টি গাৰ্ডেনছ আছিলে, টি গাৰ্ডেনৰ এটা ঠাইত ভোলাগুৰি টি ষ্টেটত এটা ষ্টুডিঅ' বনালে। বহুত তেতিয়া এৰাউণ্ড 50,000 খৰচ হৈছিল, 52,000 খৰচ হৈছিলে। ইট ৱাজ এ লট এট দেট টাইম, ভেৰি লট। অ'কে, চ' ফাৰ্ষ্ট মুভিত বহুত তেখেত খৰচ কৰিলে, কিন্তু ফাৰ্ষ্ট মুভিখন ইমান বেছি ছাকচেছফুল নহৈছিলে। অ'কে, তাৰপিছত তেওঁ ছেকেণ্ড মুভি এখন বনাইছিলে ইন্দ্ৰমালতী। ইন্দ্ৰমালতী আকৌ বহুত ফেমাছ হৈ গ'ল এণ্ড ইট বিকেম চ' পপুলাৰ যে আগৰ যোনখিনি লছ সেইখিনিও কাভাৰ কৰি পেলালে। অ'কে, নাই নাই, বহুত আগত, তাৰ আগত 39 আছিলে। চ' ইন্দ্ৰমালতীত ভূপেন হাজৰিকাই ফাৰ্ষ্ট গাইছিলে বিশ্ববিজয় নজৱান, এইজন ভূপেন হাজৰিকা। অ'কে, ফাৰ্ষ্ট তেখেতৰ এতিয়াও আছে, তুমি ইউটিউবত যদি চোৱা ভূপেন হাজৰিকা ছিংগিং বিশ্ববিজয় নজৱান, তেখেতেও আছে, সৰু ভূপেন হাজৰিকাই গাই আছে। অ'কে, চ' তেখেত ফাৰ্ষ্ট ইন্দ্ৰমালতীত ওলাইছিলে। অ'কে, দেন নেক্সট নোটেবল এচিভমেণ্ট ইন আসামিজ চিনেমা ৱাজ ভাইটি ইন 1972, দ্য ফাৰ্ষ্ট নোটেবল এচিভমেণ্ট ৱাজ ভাইটি। ইট ৱাজ দ্য ফাৰ্ষ্ট ফিচাৰ ফিল্ম ফুল্লি ইন কালাৰ। ডাইৰেক্টৰ আছিলে কমল নাৰায়ণ চৌধুৰী। সেইদিনাখন মই মক টেষ্টত এইটো কুৱেশ্যন আছিলে। অ'কে, চ' কমল নাৰায়ণ চৌধুৰী ৱাজ দ্য ফাৰ্ষ্ট ৱাজ দ্য ডাইৰেক্টৰ অফ দ্য ফিল্ম ভাইটি। আৰু ভাগ্য বুলি এখন চিনেমা ভূপেন হাজৰিকাই তাকদীৰৰ পৰা ডাব কৰিছিলে। অ'কে,
So these were the first initial notable achievements in Assamese cinema. ঠিক আছে? নেক্সট যোনখন মেজৰ মুভি যোনখনৰ পৰা অসমীয়া চিনেমাৰ মেইনলি কমাৰ্চিয়েল ছাকচেছ হোৱা ষ্টাৰ্ট হ'ল বা কমাৰ্চিয়েলি মানুহবিলাকে অসমীয়া চিনেমা ষ্টাৰ্ট কৰিছিল সেইখন আছিল ডক্টৰ বেজবৰুৱা অ'কে সেইখন মানে পুৰা ছুপাৰ হিট আৰু এতিয়া পাঠান যেনেকুৱা তেনেকুৱা নিচিনা ইট ৱাজ এ ভেৰি ছুপাৰ হিট মুভি বহুত মানুহে দূৰৰ দূৰৰ পৰা আহিছিলে বিকজ ইচ এণ্ড এভৰি জেগাত চিনেমা হল নাছিলে তেতিয়া অ'কে ক'ৰবাত টাউনে চাউনে থাকে দূৰৰ দূৰৰ পৰা আহে অভাৰনাইট থাকে গোটেই ৰাতিটো চিনেমা হলৰ বাহিৰত শুৱে নেক্সট দিনাখন চিনেমা চাব যায় তাৰপিছত ইমান পপুলাৰ আছিলে চ' ইট ৱাজ ডাইৰেক্টেড বাই ব্ৰজেন বৰুৱা ইন 1969 অ'কে আৰু তিনিটামান পপুলাৰ ছং ইয়াতে আছিলে কি নাম দি মাতিম মাতিম তোমাক সেই গানটো তাৰপিছত জিলিকি জিলিকা তৰা আকাশৰে তাৰপিছত মইনাই কোন বিধাতে সাজিলে তোমাৰ পদুম চকুটি এই তিনিটা গানে ইয়াৰ পৰাই আছে অ'কে আৰু ফাৰ্ষ্ট এছিমিজ মুভি টু ৰিচিভ ৰজত কমল ৰজত কমল ইজ নেশ্যনেল এৱাৰ্ড ফৰ বেষ্ট মুভি অ'কে ফাৰ্ষ্ট এছিমিজ মুভি আছিলে টু উইন দ্য ৰজত কমল অ'কে এইজন আছিলে ব্ৰজেন বৰুৱা এইটো পষ্টাৰ আৰু এইখন কি নাম দি মাতিম নহয় মইনা কোন বুজিয়াত আজিলে নিপন গোস্বামী অ'কে দেন ফাৰ্ষ্ট এছিমিজ ফিল্ম টু ৰিচিভ চাৰ্টিফিকেট অফ মেৰিট ৱাজ ডাইৰেক্টেড বাই ফণী শৰ্মা এইটো পিয়লি ফুকন এই পিয়লি ফুকনৰ ওৱান অফ দ্য চিনচ ওৱান অফ দ্য হেৰি আৰু এইখন পষ্টাৰ আছিলে পিয়লি ফুকন বায়'গ্ৰাফিকেল বায়'পিক আৰু পিয়লি ফুকনৰ ওপৰত আহোমৰ আই থিংক চব প্ৰাইম মিনিষ্টাৰ আছিলে যে তেওঁৰ ওপৰত অ'কে চ' দেন ফাৰ্ষ্ট এছিমিজ মুভি টু ৰিচিভ প্ৰেচিডেণ্ট চিলভাৰ মেডেল ৱাজ ৰঙা পুলিচ অ'কে ৰঙা পুলিচ ডাইৰেক্টেড বাই নিপ বৰুৱা ইন 1958 ঠিক আছে এণ্ড ফাৰ্ষ্ট এছিমিজ ফিল্ম টু বি স্ক্ৰীমড এট দ্য বাৰ্লিন ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেল ইন 1959 ৱাজ পুবেৰুণ বাৰ্লিনত সেইটো সময়ত বিফৰ ডক্টৰ বেজবৰুৱা 1969 যিহেতু 59 বহুত আগৰ অ'কে চ' এইবিলাক ফাৰ্ষ্ট হয় ফাৰ্ষ্ট আৰ ভেৰি ইম্পৰ্টেণ্ট তাৰপিছত যোনবিলাক এতিয়াও পাই থাকে ইট ইজ ফাইন বাট ফাৰ্ষ্ট আৰ অলৱেজ ভেৰি ইম্পৰ্টেণ্ট অ'কে চ' নেক্সট ইন 1968 বিমলা প্ৰসাদ চলিয়া ইনগ্ৰেটেড ৰিমেম্বাৰ দিছ ইণ্ডিয়াজ ফাৰ্ষ্ট গভৰ্ণমেণ্ট অ'ন ফিল্ম ষ্টুডিঅ' ইণ্ডিয়াজ ফাৰ্ষ্ট নট আছামছ ফাৰ্ষ্ট India's first government owned film studio that is Jyoti Chitrabhawan in Kahipara so it mona rakhiba India's first government owned film studio is Jyoti Chitrabhawan okay so remember this is a very important piece of information okay next let us talk a bit about Bhupen Hazarika because takhet a notable personality hoy So, first director venture was Era Batra Sur in 1956. Okay, this is the poster, Era Batra Sur. Okay, aro tekhete national award paisile for Shakuntala in 1961. Shakuntala bole ekhon movie banaisile. Aro for best music direction paisile Somali Mem Sahab karne. This is Shakuntala's poster. Okay, so mona rakhiba Somali Mem Sahab karne tekhete first music direction karne national award paisile. Okay. নেক্সট ইম্পৰ্টেণ্ট ডয়েন হ'ল ভৱেন্দ্ৰনাথ শইকীয়া চ' ভৱেন্দ্ৰনাথ শইকীয়াই বেছি মুভিজ নহয় এৰাউণ্ড 7-8খনমান মুভিজ বনাইছিলে বাট অল অফ দেম হেভ ৱন নেশ্যনেল এৱাৰ্ড অ'কে তেখেত বেচিকেলি ফিজিক্সৰ প্ৰফেচাৰ আছিলে অ'কে কিন্তু পিছত তেখেতে লিখিছিলেও সাহিত্য একাডেমী এৱাৰ্ডো পাইছিলে এফালে মুভিজো বনাইছিলে অ'কে চ' সন্ধ্যা ৰাগ বুলি এখন তেখেতৰ যোনখন মুভি আছিলে ইট ৱাজ ইনক্লুডেড ইন দ্য ইণ্ডিয়ান পেনৰামা ছিলেকশ্যন ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেল অফ ইণ্ডিয়া ইট ৱাজ ওৱান অফ দ্য ফাৰ্ষ্ট মুভিজ কাল সন্ধিয়া বুলি এখন মুভি বনাইছিলে ইট ৱাজ ওৱান অফ হিজ ফাৰ্ষ্ট হিন্দী মুভি আৰু অসমীয়া ডাইৰেক্টৰ এজনে ফাৰ্ষ্ট
ডাইৰেক্ট কৰা ওৱান অফ দ্য ফাৰ্ষ্ট হিন্দী মুভি আছিলে কাল সন্ধিয়া। ইয়াত তোমাৰ যতীন বৰা আছে আৰু আশীষ বিদ্যাৰ্থী আছে। অ'কে, দেন ৰজত কমল পাইছিলে সন্ধিয়াৰ আগৰ কাৰণে, অনিৰ্বাণ, অগ্নিস্থান, কলাশল, সাৰথি, আৱৰ্তন, ইতিহাস, এইবিলাক সব তেখেতে লাইন বাই লাইন বনাইছিলে আৰু লাইন বাই লাইন তেখেতে এৱাৰ্ডো পাইছিল। অল আৰ ভেৰি গুড মুভিজ। তোমালোকে যদি কেতিয়াবা চাব বিচাৰা, যদি ছ'চিয়েল ইভেলছৰ ওপৰত যদি তোমালোকে এছে লেখা, এইবিলাক মুভিজৰ কথা লিখি পেলাই লিখিব পাৰা, মানে ইজ আৰ বহুত ডিপ ৰুটেড ছ'চিয়েল ইভেলছবিলাক সিহঁতে এড্ৰেছ কৰিছে এইবিলাক মুভিজত। অ'কে, যিখন দীনবন্ধু চাইছেনে, দীনবন্ধুখন চ' ইটছ এ ভেৰি বিউটিফুল ষ্টৰী। এখন আৱৰ্তন, ইটছ এবাউট আ গাৰ্ল হু ৱৰ্কছ ইন আ থিয়েটাৰ গ্ৰুপ, এণ্ড তেখেতক কেনেকৈ বেলেগ দুনিয়াৰ মানুহবিলাকে চায় বিকজ শ্বি ইজ এন এক্ট্ৰেছ ইন এ থিয়েটাৰ গ্ৰুপ। অ'কে, চ' অগ্নিস্থান ইজ আনাদাৰ ভেৰি গ্ৰেট মুভি। অ'কে, আৰু এখন আছিলে তোমাৰ অগ্নিস্থানে, অগ্নিস্থানে অলছ' ডিপিক্স ফিউডেল ছিষ্টেমটো যোনটো, আৰু মেল মেল ডমিনেণ্ট ছ'চাইটিটোৰ ভিতৰত কেনেকৈ এগৰাকী লেডিয়ে নিজৰ ৰাইটৰ কাৰণে ফাইট কৰে সেইটোৰ ওপৰত। অ'কে, নেক্সট ইম্পৰ্টেণ্ট ডোৱেন ইজ জাহ্নু বৰুৱা। অ'কে, তেখেত ওৱান অফ দ্য মডাৰ্ণ টাইমছত সবতছে বেছি মুভিজ, ভাল মুভিজ বনাইছে আৰু ভাল এৱাৰ্ডছ, বহুত বেছি এৱাৰ্ডছ তেখেতে জিকা। তেখেতৰ ফাৰ্ষ্ট এছামিজ ফিল্ম আছিলে অপৰূপা। অপৰূপাত সুহাসিনী মালাই আছে আৰু ফাৰুক শ্বেখ আছিলে আৰু ওমপুৰী আছিলে। চ' সেইটো সময়ত ইমান ডাঙৰ ডাঙৰ হিন্দীৰ বলিউডৰ এক্টৰছ আহি পেলাই ইয়াত কাম কৰিছিলে অনলি আণ্ডাৰ জাহ্নু বৰুৱা। অ'কে, ইট ৱাজ হিজ ফাৰ্ষ্ট মুভি অপৰূপা। দেন ফাৰ্ষ্ট এছামিজ ফিল্ম ফাইনেন্স বাই দ্য ফিল্ম ডেভেলপমেণ্ট কৰ্পৰেশ্যন অপৰূপা। দিছ ইজ অলছ' ওৱান অফ দ্য ফাৰ্ষ্ট। হালধীয়া চৰাই বাহুধান খাই নেশ্যনেল এৱাৰ্ড ফৰ বেষ্ট ফিল্ম ইন 1988। অ'কে, গ্ৰাণ্ড প্ৰি চিলভাৰ লেপাৰ্ড এট লোকাৰ্ণ, লোকাৰ্ণ ফিল্ম ফেষ্টিভেল হৈছিলে তোমাৰ ইটলীত, ইটলীত তেখেতে জিকিছিলে। সাগৰলৈ বহুত দূৰে নেশ্যনেল এৱাৰ্ড ফৰ বেষ্ট ডাইৰেক্টৰ পাইছিলে, 15 ইণ্টাৰনেশ্যনেল এৱাৰ্ড পাইছিলে সাগৰলৈ বহুত দূৰ। সাগৰলৈ বহুত দূৰ ইটছ এ ষ্টৰী এবাউট বোটমেন, নাও নাৱৰীয়া এজনৰ কথা হয়, যেতিয়া নাৱেদি মানুহক ঘাট পাৰ কৰায় সেইটো কাৰণে তেনেকৈ আৰ্ণ কৰে, বা যেতিয়া এখন ব্ৰিজ বনাই দিয়ে তেতিয়া তেওঁৰ কি দশা হয়। চ' ইন এ স্মল স্কেল, ইন এ স্মল স্কেল তেখেতৰ ল'ৰা ছোৱালী হেৰিত থাকে, চিটিত থাকে, চ' কেনেকৈ সেইটো বস্তু এফেক্ট কৰে সেই বস্তুটো দেখায়। অ'কে, ইটছ এ ভেৰি বিউটিফুল প্ৰেগনেণ্ট মুভি। নেক্সট ইম্পৰ্টেণ্ট মাইল ষ্টোনছ আছিলে, চ' গংগা চিলনীৰ পাখি বুলি এখন বহুত ফেমাছ মুভি এখন আছিলে, ইট হেড ৱন মেনি এৱাৰ্ডছ। অ'কে, চ' ইট ৱাজ বেষ্ট অন এ ষ্টৰি অফ বসন্তী, আ য়াং ৱুমেন হু ষ্টাৰ্টছ ড্ৰিমিং অফ এ নিউ লাইফ উইথ হাৰ ফৰ্মাৰ লাভাৰ ধনঞ্জয় আফটাৰ হাৰ হাজবেণ্ডছ ডেথ। চ' এখন বহুত ক্ৰিটিকেলি একলেইম মুভি আছিলে সেইটো সময়ত, বহুত পুৰণা মুভি আৰু ওৱান অফ দ্য পেৰেলেল চিনেমা বুলি কয়, মানে এইবিলাক আৰ্ট হাউচ চিনেমাৰ ভিতৰত পৰে এইখন গংগা চিলনী পাখি। এণ্ড চিৰাজ বুলি এখন বনাইছিলে বিষ্ণুপ্ৰসাদ ৰভাই আৰু ফণি শৰ্মাই, চিৰাজ। চ' এই চিৰাজখনো চাবৰ কাৰণে মানুহবিলাকে অভাৰ নাইট আহি পেলাই থাকি পেলাই চাইছিলে, মানে এইটো ডক্টৰ বেজবৰুৱাৰ আগত বনোৱা এইখন। অ'কে, তাৰপিছত ফাৰ্ষ্ট মুভি ইন ইষ্টমেন কালাৰ, আগৰ ভাইটিখন আছিলে নৰ্মেল কালাৰ, এইটো হ'ল ইষ্টমেন কালাৰ। ইষ্টমেন কালাৰ মানে এনেকুৱা ধৰণৰ কালাৰিং যোনটো মডাৰ্ণ ডে যোনটো কালাৰ, তাৰপাছত ছিক্সটিজৰ কালাৰিংটো বেলেগ আছিলে, ছেভেণ্টিজৰ কালাৰিং, এইটিজৰ কালাৰিংটো অকণমান বেলেগ হয় মুভিজবিলাকৰ। চ' এইটিজ ছেভেণ্টিজৰ কালাৰটো ইষ্টমেন কালাৰ বুলি কয়, ৰিয়েল ৰিয়েল লগাটো। সেইটো আজলি নবৌ বাই নিপ বৰুৱা ৱাজ দ্য ফাৰ্ষ্ট মুভি ইন ইষ্টমেন কালাৰ, আজলি নবৌ। অ'কে, চ' মিউজিক, মিউজিক ইন মুভিজ, চ' ভূপেন হাজৰিকাই ফাৰ্ষ্ট সমিলি মেমচাহাবত বাগানীয়া মিউজিক ইন্ট্ৰডিউচ কৰিছিল। তাৰ আগতে বাগানীয়া মিউজিক ইমান ফেমাছ নাছিল, আজি আজি যোনটো আমি শুনো সেই বস্তুটো ইমান বেছি পপুলাৰ নাছিলে, বাট সমিলি মেমচাহাবত সেইটো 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 শুনিছা চাগে, অসম দেশৰ বাগিচাৰে, সেইটো সেই গানটো তেখেতে বেছি ইন্ট্ৰডিউচ কৰিছিলে সমিলি মেমচাহাবত। অ'কে,
মনীষা হাজৰিকা ফাৰ্ষ্ট ফিমেল মিউজিক ডাইৰেক্টৰ ফৰ উপপথ, ফাৰ্ষ্ট ফিমেল মিউজিক ডাইৰেক্টৰ হয় অসমীয়া মিউজিক ডাইৰেক্টৰ, উপপথ বুলি নামৰ চিনেমা চিনেমাখনৰ কাৰণে আছিলে। তাৰপিছত জোনাকৰে ৰাতি আৰু অসমীৰে মাটি, লতা মংগেশকৰে গোৱা গান, সেইটো মনত ৰাখিবা। লতা মংগেশকৰে গোৱা দুটা গান, জোনাকৰে ৰাতি আৰু অসমীৰে মাটি। অ'কে, জুবিন গাৰ্গছ ফাৰ্ষ্ট মুভি এজ মিউজিক ডাইৰেক্টৰ হ'ল হিয়া দিয়া নিয়া। তাৰ আগতে হি ৱাজ নট এ মিউজিক ডাইৰেক্টৰ, হি ৱাজ জাষ্ট এ ছিংগাৰ। হিয়া দিয়া নিয়া ৱাজ হিজ ফাৰ্ষ্ট মুভি এজ এ মিউজিক ডাইৰেক্টৰ। অ'কে, আদাৰ এচিভমেণ্টছ, মিচিং লেংগুৱেজত চান্স অফ আবতানি বুলি এখন বনাইছিলে গৌতম বৰাই, বেষ্ট ডকুমেণ্টেৰী পাইছিলে, দিছ ৱাজ ওৱান অফ দ্য ফাৰ্ষ্ট ডকুমেণ্টেৰিজ মিচিং মিচিং লেংগুৱেজত, মানে চৰি মিচিং লেংগুৱেজত বনাইছিলে অসমত। আৰু সীমা বিশ্বাসে বেণ্ডিট কুইনৰ কাৰণে বেষ্ট ফিমেল এক্টৰ পাইছিলে নেশ্যনেল এৱাৰ্ড 1996, বেণ্ডিট কুইন, শেখৰ কাপুৰে ডাইৰেক্ট কৰা। চ' আদাৰ ডোয়েন্স আছিলে, এখেত হ'ল আইডিঅ' হেণ্ডিক, তোমালোকে জয়মতী যোনখন ফটো দেখিছিলা এওঁ আছিলে। চ' আইডিঅ' হেণ্ডিক হেজ গট এ ভেৰি ট্ৰেজিক ষ্টৰী। চ' তেওঁ বেচিকেলি গোলাঘাটৰ ছাইডৰ আছিলে, চ' নাও ক্ৰছ কৰি পেলাই তেজপুৰৰ ফালে যাওঁতে জ্যোতিপ্ৰসাদ আগৰৱাল দেখা পালে, দেখা পাই পেলাই হি ৱান্টেড টু কাষ্ট হাৰ ইন দ্য মুভি। চ' প্ৰথমতে পেৰেণ্টছবিলাকে এলাউ কৰা নাছিলে, চ' পেৰেণ্টছক কনভিন্স কৰি পেলাই 14 দিনমানৰ কাৰণে মুভিত এক্ট কৰিবৰ কাৰণে ৰাখিলে। এক্টিং চেক্টিং কৰি পেলাই যেতিয়া ঘূৰি গৈছে, তেখেতৰ ফেমিলিক আৰু তেখেতক অষ্ট্ৰেচাইজ কৰি দিলে, মানে কি কয় এইটো, হেৰি গাঁৱত যে কৰে যে এঘৰীয়া কৰি দিলে। চ' এঘৰীয়া কৰি পেলালে, এণ্ড আফটাৰ 5-6 মান্থছ সিহঁতে পঞ্চায়তত গৈ পেলাই ক্ষমা চমা খুজি পেলাই সিহঁতক আকৌ আহিব দিলে, কিন্তু হ'লেও তেওঁক আইডিঅ' হেণ্ডিকক হেৰি কৰিব নিদিলে, ডিড নট এলাউ হাৰ টু মেৰি এনি ওৱান। আৰু তেখেতক সৰু দুপৰি খেৰৰ ঘৰ এটাত ছাইডত তাতে থাকিলে গোটেই লাইফ তেওঁ। চি ডিড নট গেট মেৰিড উইথ এনি ওৱান, ন' ওৱান গট মেৰিড টু হাৰ, গোটেই লাইফ তেনেকৈ থাকিলে। চি ডিড নট ইভেন চি হাৰ অ'ন মুভি, নিজে শ্বুট কৰা মুভিখনো নিজে নাচালে। জাষ্ট বিফৰ হাৰ ডেথ অসম গভৰ্ণমেণ্টে VHS কেছেটত তেখেতৰ মুভিখন অলপ দেখাইলে আৰু 1000 rupees পেঞ্চন দিছিলে। তেতিয়া সেইটো সময়ত ছোৱালী মানুহক এক্টিং কৰিব যোৱা গোপলে কৈ চিনেমা কৰা, তেতিয়া চিনেমা নাছিলে ন, তেতিয়া দেৰ ৱাজ ন' কনচেপ্ট অফ মুভিজ। চ' সেইটো সময়ত সেইটো ছ'চাইটিত এনেকৈ ওলাই গৈ পেলাই নাচ গান কৰিব যোৱা ছোৱালী নট এ গুড গাৰ্ল একৰ্ডিং টু ছ'চাইটি। অঁ, লোকৰ ৱাইফৰ কাৰণে তেখেতে বেচিকেলি এই যোনজন এক্টৰ তেখেতক স্বৰ্গদেউ বুলি কৈছিলে। চ' বেচিকেলি হাজবেণ্ড বি এড্ৰেছ কৰিলে বুলিয়ে হেৰি নকৰিলে, মানে অষ্ট্ৰেচাইজ কৰি দিলে যে তেখেতে বেলেগক হাজবেণ্ড বুলি কৈছে উইদাউট গেটিং মেৰিড। চ' সেইটো অ'কে। নেক্সট আনোৱাৰ হুছেইন প্ৰেচিডেণ্ট চাৰ্টিফিকেট অফ মেৰিট পাইছিলে, ফাৰ্ষ্ট পাৰ্চন ফ্ৰম ফিল্ম ৱৰ্ল্ড টু ইন আছাম টু উইন দাদা চাহেব ফাল্কে এৱাৰ্ড, ফাৰ্ষ্ট পাৰ্চন ফ্ৰম আছাম বুলি নহয়, বাট ফাৰ্ষ্ট পাৰ্চন ফ্ৰম ফিল্ম ৱৰ্ল্ড। ভূপেন হাজৰিকাও জিকিছিলে দাদা চাহেব ফাল্কে, বাট পষ্টমাছলি জিকিছিলে আই থিংক চ', বাট আনোৱাৰ হুছেইন ৱাজ দ্য ফাৰ্ষ্ট পাৰ্চন ফ্ৰম ফিল্ম ৱৰ্ল্ড টু উইন এ দাদা চাহেব ফাল্কে ফ্ৰম আছাম। অ'কে, দেন কহিনুৰ থিয়েটাৰ ফাৰ্ষ্ট মোবাইল থিয়েটাৰ গ্ৰুপ, নাট্যাচাৰ্য ব্ৰজনাথ শৰ্মাই ফাৰ্ষ্ট ষ্টাৰ্ট কৰিছিলে 1930 নগাঁও। অ'কে, চ' ফণী শৰ্মাই তেওঁৰ লগত ফিমেল এক্টাৰছ ইন্ট্ৰডিউচ কৰিছিলে ফাৰ্ষ্ট এই 1930ত এই মোবাইল থিয়েটাৰত। আজিকালি যোনবিলাক থিয়েটাৰ দেখা পোৱা ফাৰ্ষ্ট ষ্টাৰ্ট হৈছিলে 1930ত। অ'কে, আৰু এই ফণী শৰ্মাই ভিলেন প্লে কৰিছিলে জয়মতীত, আৰু তেখেতক নাট্য সূৰ্য বুলি কোৱা হৈছিলে, নাটকৰ সূৰ্য ফণী শৰ্মা, জয়মতীৰ যোনজন ভিলেন তেখেত। অ'কে, দেন আনাদাৰ ইম্পৰ্টেণ্ট হেৰি ইভা আছাও, মই ফটোখন দিব পাহৰি থাকিলোঁ। চ' ইভা আছাও ৱাজ বেচিকেলি ডেবিউট কৰিছিলে পিয়লি ফুকন নামৰ মুভিখনত, বাট চি এণ্টাৰ্ড ইন টু আ কণ্টেষ্ট, ফিল্মফেয়াৰ এৱাৰ্ডৰ কণ্টেষ্ট এটা ভাগ লৈছিলে অসমৰ পৰা, এণ্ড ছাৰপ্ৰাইজিংলি তেওঁ জিকিও গৈছিলে সেই কণ্টেষ্টটোত ফিল্মফেয়াৰৰ। আৰু সেইটো সময়ত ছোৱালীৰ জেগাত তেওঁ জিকিছিলে, বা কিন্তু ল'ৰাৰ জেগাত জিকিছিলে এজন মানুহ, তেখেতৰ নাম আছিলে ধৰ্মেন্দ্ৰ।
এণ্ড সেইটো সময়ত তেখেতক ধৰ্মেন্দ্ৰৰ অপজিটত কাষ্ট কৰিবৰ কাৰণে বহুত চেষ্টা কৰিলে, বেলেগ বহুত বহুত ডাইৰেক্টৰ্ছবিলাকে তেওঁক এপ্ৰ'চ কৰিলে, বাট ঘৰৰ কাৰণে তেওঁক নিদিলে, ঘৰৰ পৰা নিদিলে। লাষ্টত তেওঁৰ ভায়েকে অলপ কনভিন্স কৰি মেলি পেলাই এখন উৰ্দু মুভি এখনত ইষ্ট পাকিস্তান নাও বাংলাদেশত এক কৰিব গৈছিলে, দূৰ হে চুক্কি গাঁও, আৰু লাচিত বৰফুকন বুলি এখন চিনেমাত 1961ত তেওঁ হেৰি হৈছিলে, এক কৰিছিলে। চ' শকুন্তলা যোনখন আছিলে হেৰি ভূপেন হাজৰিকা, তেওঁ তাত এক কৰিছিলে। ইট ৱাজ দ্য ফাৰ্ষ্ট পাৰ্চিয়েলি কালাৰ্ড মুভি। চ' ৰিমেম্বাৰ, ভাইটি ৱাজ ফুল্লি কালাৰ্ড, শকুন্তলা কিন্তু পাৰ্চিয়েলি কালাৰ্ড আছিলে। অ'কে, আৰু ইভা আছাও এইটো কাৰণে ফেমাছ হয় বিকজ সেইটো সময়তে অসমৰ পৰা গৈ পেলাই বাহিৰত শ্বি হেড ক্ৰিয়েটেড ৱেভছ। আৰু এটা বস্তু, আইডিয়া হেণ্ডিক ইজ দ্য ফাৰ্ষ্ট এছমিজ ফিমেল এক্টাৰ বাট দ্য ছেকেণ্ড এজ ইণ্ডিয়ান ফিমেল এক্টাৰ, বিকজ আলামাৰাত যোনগৰাকী আছিলে তেওঁ ফাৰ্ষ্ট আছিলে। আলামাৰাৰ পিছত তিনি চাৰি বছৰৰ পাছত এখন ওলাইছিলে, আৰু তাৰ মাজত কোনো ভাল এক্ট্ৰেছেছ নাছিলে কোনো। চ' ক'ব পাৰা যে শ্বি ৱাজ দ্য ছেকেণ্ড ইণ্ডিয়ান ফিমেল এক্টাৰ, গম পাইছেনে? চ' দিছ ইজ অল এবাউট এছমিজ চিনেমা। আৰু কাৰেণ্ট এফেয়াৰ্ছ ৰিলেটেড যদি কিবা কিবি আছে, যেনেকৈ এবাৰ অস্কাৰত সৰু চবতছে শ্বৰ্ট মুভি এখন গৈছিলে, শ্বৰ্টলিষ্ট কৰিছিলে, শ্বৰ্টলিষ্ট নহয় মানে অস্কাৰ নমিনেশ্যনৰ কাৰণে শ্বৰ্টলিষ্ট কৰা গৈছিলে, মোৰ ঘোঁৰাৰ দুৰন্ত গতি, মোৰ ঘোঁৰাৰ দুৰন্ত গতি। আৰু এবাৰ নেশ্যনেল এৱাৰ্ড কোনে জিকিছিলে, চেমখৰ আৰু ব্ৰিজ। চ' এনেকুৱা হেৰিবিলাক চাবা, যোনবিলাক কাৰেণ্ট এফেয়াৰ্ছৰ ৰিলেটেড যোনবিলাক অসমীয়া চিনেমাৰ কি বুলি কয় অসমীয়া চিনেমা নিউজত আছে, সেইবিলাক চাবা। অ'কে, চ' এতিয়া বৰ্তমান ডক্টৰ বেজবৰুৱাৰ ট্ৰেইনিঙত আছে, চ' ডক্টৰ বেজবৰুৱাৰ ওপৰত কুৱেশ্যনছ আহিব পাৰে মানে পুৰণাখনৰ। অ'কে, চ' ইমানখিনিয়ে, বাকী তোমালোকে নিজে অলপমান খুচৰি পেলাই ইউ কেন এড অন মোৰ টু দিছ। অ'কে, আই উইল ট্ৰাই টু শ্বেয়াৰ দিছ ইন দ্য ভিডিঅ', অ'কে, আণ্ডাৰ দ্য ভিডিঅ'।